অঁ থবুকি ভাই তই যে এই মাত্ৰই ক'লি হে এই বোৱাৰী লভাৰকেইটাৰ কাৰণে ভূত জলকীয়া পিচি থৈ আহিছোঁ বুলি কেলৈ কি দৰৱ বনালি তই সেইটো হে তই কেলৈ কথাটো আজিকালি বুজি নাপাও নেকি এই অলপ আগত দেখোন তই ক'লি দেখোন হেঁ ইটো বস্তুৰ লগত সিটো বস্তু ফ্ৰী সিটো বস্তুৰ লগত সিটো ফ্ৰী কেলৈ হোটেলবোৰত আজিকালি হেঁ কেলৈ পৰঠাৰ লগত চবজি ফ্ৰী নহয় নেকি সেইকাৰণে এই বোৱাৰী লভাৰবোৰে কি কৰে গম পোৱা নাই এই গাইৰ লগত এটা পোৱালি গ'লে কি হয় গাখীৰখন আৰামত খাব পাৰে টেনশ্যন নোহোৱাকৈ হে সেই তেনেকৈ এজনী মানুহৰ লগত এটা বা দুটা যদি যায় কিমান টকাৰ ৰাহি হয়তো গম পাওঁনে এটা ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰোঁতে এই আৰম্ভণি পাতৰ হিচাপ কৰচোন বাৰু কিমান টকা নাই কমেও পঞ্চাছ ষাঠি হাজাৰ টকা কমত বান্ধি ল'ব লাগিব এবছৰত পেম্পাছ হিচাপ কৰচোন এটাকে তিনিশ পঁয়ষষ্ঠিটা নহয়নে বাৰু এই তিনিশ পঁয়ষষ্ঠিটাক বিচে পূৰণ কৰিলে কিমান টকা হ'ব বাৰু এই এইবোৰ বহুত কথা আছে গম পাইছ নাই তই এই জলকীয়া সোঁপৰা নি পেলাই এতিয়া পেলাই দিবি যা তই এনেকুৱাখন কেতিয়াও নকৰিবি দেই হে এই আজিকালি ল'ৰাবোৰ বহুত টেঙৰ হ'ল বুজিছ নাই কেনেকৈ টকা বচাব লাগে এইখিনিত চববোৰ জানে ল'ৰাবোৰে গম পাইছনে এই সেইটো কাৰণেহে এই সিহঁতি সেইটো মানে ব্যৱস্থা গ্ৰহণ কৰিছে আকৌ এটা দুটা থাকিলে বেছি ভাল লগত গম পাইছনে এটাত পঞ্চাছকৈ দুটাত এক লাখ টকা বাচি যায় সেইটো কাৰণেহে তেনেকুৱা কৈছে তই যা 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 এতিয়াই শেষোপা পেলাই দেগৈ যা নহ'লে এই এচাৰ বটলত ভাইপ লাগে যা এইটো কথা কেতিয়াও নকবি আকৌ দেই এতিয়া চাফ চিটিৰ ছিজন চলি আছে কাৰণেহে ইটোৰ লগত সিটো ফ্ৰী সেইটো কাৰণেহে আকৌ এনেকুৱা কথা আজি যি ক'লি আৰু দেই ধুপুকি বাই আকৌ মোক হেঁ এইবোৰ কথা আকৌ শুনাবলৈ নাহিবি ধুপুকি বাই যা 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 যা